নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফোলৈ। বন্ধুসকল, কেইদিনমানৰ আগতে আহিছিল IBPS RRB ফালৰ পৰা অহা অসম গ্ৰামীণ বিকাশ বেংকৰ কাৰণে 170টা পদৰ নটিফিকেশ্যন, যাৰ লাষ্ট ডেট হৈছে 4 জুলাই। নটিফিকেশ্যনৰ ওপৰত আছে এক্সট্ৰাকৈ এটা ভিডিঅ', যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই, ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লগতে আমাৰ ভিডিঅ'টো শেষতো দি দিওঁ, আপোনালোকে তাৰ পৰা ফ'ল' কৰি চিধা নটিফিকেশ্যনটো চাব পাৰিব। আৰু আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম ছিলেকশ্যন প্ৰচিজাৰ, ছিলেবাছ, লগতে কোন এলিজিবল IBPSৰ ফালৰ পৰা দিয়া ফ্ৰী কোচিঙৰ কাৰণে। এই সকলোবোৰ কুৱেশ্যন আলোচনা কৰিম এই ভিডিঅ'টোত। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে জব ডট ইনফোক এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব নতুন ভিডিঅ' খবৰ প্ৰথমতে পাবলৈ। ভিডিঅ'টো ভাল পালে কৰক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। বন্ধুসকল, প্ৰথমতে আমি আহিছোঁ ছিলেকশ্যন প্ৰচিজাৰৰ ফালে। ছিলেকশ্যন প্ৰচিজাৰ হ'ব দুটা ষ্টেজত। ফাৰ্ষ্ট হ'ব প্ৰিলিমছ এক্সামিনেশ্যন, ছেকেণ্ড হ'ব মেইনছ এক্সাম, আৰু এটা থাকিব ইণ্টাৰভিউ। বাট কি পষ্টৰ কাৰণে থাকিব আমি আগলৈ আলোচনা কৰিম। আৰু এই দুয়োটা এক্সামেই হ'ব অনলাইন, মানে আমি ক'ব পাৰোঁ CBT এক্সাম, আপোনালোকে কম্পিউটাৰত গৈ এক্সামটো দিব লাগিব। ফাৰ্ষ্ট আমি আহিছোঁ প্ৰিলিমছ এক্সামৰ ফালে। যিহেতু আমাৰ অসমৰ পৰা অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাজ আৰু অফিচাৰ স্কেল 1 এপ্লাই কৰিব পাৰি, আমি এই দুইটা পষ্টৰহে চাম ছিলেবাছ। অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাজৰ ছিলেবাছ হৈছে প্ৰিলিমছৰ কাৰণে, থাকিব ৰিজনিং, কুৱেশ্যন থাকিব 40টা, নম্বৰ থাকিব 40, আৰু এক্সামৰ মিডিয়াম হৈছে হিন্দী বা ইংলিছ, দুয়োটাৰ ভিতৰত এটা লেংগুৱেজ আপোনালোকে ছিলেক্ট কৰিব পাৰিব। নেক্সট হৈছে নিউমেৰিকেল এবিলিটি, 40টা থাকিব কুৱেশ্যন, 40 নম্বৰৰ হ'ব, আৰু লেংগুৱেজ আপোনালোকে হিন্দী বা ইংলিছ ছিলেক্ট কৰিব পাৰিব। টোটেল হৈছে আমি ক'ব পাৰোঁ 80টা কুৱেশ্যন আহিব, 80 নম্বৰৰ হ'ব আপোনালোকৰ এক্সামটো, আৰু টোটেল সময় থাকিব 45 মিনিট। আৰু এইটোৱে হৈছে অফিচ এছিষ্টেণ্ট মাল্টিপাৰ্পাছৰ ছিলেবাছ। নেক্সট আমি আহিছোঁ অফিচাৰ স্কেল 1 ছিলেবাছৰ ফালে। আছে ৰিজনিং, 40টা কুৱেশ্যন থাকিব, মেক্স হ'ব 40, থাকিব কোৱান্টিটিভ এপ্টিটিউড, কুৱেশ্যন থাকিব 40টা, নম্বৰ থাকিব 40, টোটেল আমি ক'ব পাৰোঁ 80টা কুৱেশ্যন থাকিব, 80 নম্বৰৰ হ'ব, আৰু টোটেল সময় হৈছে 45 মিনিট। আৰু ইয়াতো আপোনালোকে এক্সামৰ মিডিয়াম নিজে ছিলেক্ট কৰিব পাৰিব হিন্দী বা ইংলিছত। বন্ধুসকল, যেতিয়া আপোনালোকে প্ৰিলিমছ ক্লিয়াৰ কৰি ল'ব, আহিব মেইনছ এক্সামিনেশ্যন। মেইনছৰ যদি আমি চাওঁ ছিলেবাছ, থাকিব ৰিজনিং, কুৱেশ্যন থাকিব 40টা, নম্বৰ থাকিব 50, থাকিব কম্পিউটাৰ নলেজ, কুৱেশ্যন থাকিব 40টা, নম্বৰ থাকিব 20, জেনেৰেল এৱেৰনেছ থাকিব 40টা কুৱেশ্যন, নম্বৰ হ'ব 40, ইংলিছ লেংগুৱেজ থাকিব 40টা কুৱেশ্যন, নম্বৰ থাকিব 40, হিন্দী লেংগুৱেজ থাকিব 40টা কুৱেশ্যন, নম্বৰ থাকিব 40, থাকিব নিউমেৰিকেল এবিলিটি, 40টা কুৱেশ্যন আহিব, নম্বৰ হ'ব 50। আমি টোটেল ক'ব পাৰোঁ 200টা কুৱেশ্যন আহিব, 200 নম্বৰৰ হ'ব আপোনালোকৰ এক্সামটো, আৰু সময় আপোনালোকৰ হাতত থাকিব 2 ঘণ্টা। এইখিনিতে যদি আপোনালোকে মন কৰে, এক্সামিনেশ্যনৰ মিডিয়াম আপোনালোকে নিজে ছিলেক্ট কৰিব পাৰিব আগৰ দৰেই হিন্দী বা ইংলিছ। এইখিনিতে যদি আমি ছিলেবাছটোত চাওঁ, আছে ইংলিছ লেংগুৱেজ আৰু হিন্দী লেংগুৱেজ। যদি আপুনি ইংলিছ নাজানে তেতিয়াও একো প্ৰব্লেম নাই, হিন্দী লেংগুৱেজৰ পেপাৰখন আপোনালোকে দিব পাৰিব। যদি আপোনাৰ হিন্দী টান হয় তেনেহ'লে আপোনালোকে ইংলিছ পেপাৰখন দিব পাৰিব। দুয়োটাৰ ভিতৰত এখন পেপাৰ আপোনালোকে ছিলেক্ট কৰি দিব পাৰিব। অ'কে, মন দিব, মিডিয়াম হ'ব ইংলিছ আৰু হিন্দী, দুয়োটাৰ ভিতৰত আপোনালোকে ছিলেক্ট কৰিব পাৰিব। আৰু ইয়াৰ লগতে থাকিব এটা ইংলিছ লেংগুৱেজৰ পেপাৰ আৰু হিন্দী লেংগুৱেজৰ পেপাৰ, দুয়োটাৰ ভিতৰত যোনটো আপোনালোকে সহজ পায় এখন পেপাৰেই আপোনালোকে দিব পাৰিব। নেক্সট আমি আহিছোঁ অফিচাৰ স্কেল 1 ছিলেবাছৰ ফালে। আছে ৰিজনিং, কুৱেশ্যন আহিব 40টা, নম্বৰ হ'ব 50, কম্পিউটাৰ নলেজ, কুৱেশ্যন আহিব 40টা, নম্বৰ থাকিব 20, জেনেৰেল এৱেৰনেছ, কুৱেশ্যন আহিব 40টা, নম্বৰ থাকিব 40, ইংলিছ লেংগুৱেজ 40টা কুৱেশ্যন আহিব, 40 নম্বৰৰ হ'ব, হিন্দী লেংগুৱেজ 40টা কুৱেশ্যন, 40 নম্বৰ, অপশ্যনেল, আপোনালোকে হিন্দী ছিলেক্ট কৰিব পাৰে বা ইংলিছ ছিলেক্ট কৰিব পাৰে, দুয়োটাৰ ভিতৰত এটা পেপাৰ আপোনালোকে ছিলেক্ট কৰি এক্সামটো দিব পাৰিব। থাকিব কোৱান্টিটিভ এপ্টিটিউড, থাকিব 40টা কুৱেশ্যন, 50 নম্বৰ হ'ব আপোনালোকৰ এক্সামটো, টোটেল আমি ক'ব পাৰোঁ 200টা কুৱেশ্যন আহিব, 200 নম্বৰ হ'ব আপোনালোকৰ এক্সামটো, আৰু টোটেল সময় হৈছে 2 ঘণ্টা। আৰু ইয়াতো আপোনালোকে এক্সামৰ মিডিয়াম চেঞ্জ কৰিব পাৰিব, হিন্দী বা ইংলিছ দুয়োটাৰ ভিতৰত আপোনালোকে যিকোনো এটা মিডিয়ামত এক্সামটো দিব পাৰিব। আছে সকলো এক্সামৰ দৰে নেগেটিভ মাৰ্ক, 4 কাটিব প্ৰত্যেকটো ভুল এনচাৰত। মন দিব, প্ৰিলিমছৰ মাৰ্কছ জাষ্ট আপোনালোকে মেইনছ এক্সামত বহিবলৈ কাৰণে ইউজ কৰিব। মেইনছ এক্সামৰ মাৰ্ক মেইনলি কাউণ্ট কৰা হ'ব ফাইনেল মেৰিট লিষ্ট বনাওঁতে। নেক্সট আমি আহিছোঁ বন্ধুসকল প্ৰি এক্সাম ট্ৰেইনিং, মানে আমি ক'ব পাৰোঁ ফ্ৰী কোচিঙৰ ফালে, যি এৰেঞ্জ কৰে RRB ফালৰ পৰা। আৰু ইয়াৰ কাৰণে এলিজিবল অনলি SC ST মাইনৰিটি, PWD আৰু এক্স ছাৰ্ভিচমেন কেণ্ডিডেট। কোচিং চেণ্টাৰ আমি অসমৰ কাৰণে ক'ব পাৰোঁ আছে গুৱাহাটী আৰু শ্বিলঙত। তো বন্ধুসকল, এই নটিফিকেশ্যনটো লগতে ছিলেবাছটো ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com। লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো আছে, তাৰ পৰা আপোনালোকে ফ'ল' কৰি চিধা এই ৱেবছাইটটোত আহিব পাৰিব আৰু নটিফিকেশ্যন এণ্ড ছিলেবাছটো ডাউনলোড কৰি চাব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কুৱেশ্যন, কমেণ্টত সুধিব পাৰে। ভিডিঅ'টো ভাল পালে কৰক লাইক,
কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ ইমানেই। বাই। জয় আই অসম।